আমাৰ ঠাইলৈ নাহিব প্লিজ। অতিথি পৰায়ণ অসমীয়াৰ অন্য ৰূপ, আলহীক বাধা দিয়া অসমীয়া ওলাল গুৱাহাটীত। শুনি আপুনিও নিশ্চয় আচৰিত হৈছে, কিন্তু এয়াই সঁচা। আহিব বিচৰা আলহীক বাধা দিয়ে অঞ্চলটোৰ লোকসকলে। আলহী আহিলেই লাজ পায় তেওঁলোকে। গুৱাহাটীৰ গীতানগৰত ঘটিছে এই ঘটনা। আলহীখিনিয়ে মানে আমাৰ আছে যি আহিব খোজে, আমি আহিব মানা কৰোঁ। আলহী দুলহী আহিব নোৱাৰে, ঘৰত লাজৰ কথা, অপমান পাওঁ। গীতানগৰ হৰিপুৰ এই লোকসকল বিভিন্ন সমস্যাৰো জৰ্জৰিত। প্ৰথমে দেখুৱাই লৈছোঁ বিশাল আকাৰৰ এটা পুখুৰী। এই পুখুৰীটো পানী যোগানৰ বাবে প্ৰায় 11 বছৰ পূৰ্বে খান্দিছিল বিতৰ্কিত গেমন ইণ্ডিয়াই, কিন্তু সম্পূৰ্ণ নহ'ল পানী যোগান আঁচনিৰ কাম। আজি পৰ্যন্ত ৰাইজে নাপালে পানী, যাৰ বাবে ক্ষোভিত হৈ পৰিছে লোকসকল। আজি 11 বছৰ এই গেমনটো খান্দি থৈ দিলে চৰকাৰে, কিন্তু থলে হয় বাকীখিনি কাম আজিলৈকে আগবাঢ়ি যোৱা নাই। গতিকে লৈ চৰকাৰক মই অনুৰোধ জনাইছোঁ, সোনকালে যেন কৰে। আৰু এটা কথা, যেতিয়া গেমনে কাম কৰিবলৈ আহে, গেমনে কাম কৰিবলৈ আহোঁতে ফৰেষ্টাৰ মানুহ আহি ৰখি থাকেহি। কাৰণটো কি, তেতিয়া গেমনৰ মানুহ পলায়। কাৰণটো আমি নাজানো, ইয়াত চব সকলো দুখীয়া মানুহ। গতিকে ইয়াৰ ভিতৰত কি আছে কি কথা চৰকাৰে জানিব। অঞ্চলটোলৈ আন ঠাইৰ মানুহ অহাত লজ্জাবোধৰ আনটো কাৰণ হৈছে ড্ৰাগছ গাঞ্জা। মহানগৰী গীতানগৰৰ এই স্থানত প্ৰতিদিনেই চলে নিচাসক্ত অচিনাক্ত যুৱকৰ তাণ্ডৱ। ওৰে নিশা এই স্থানত মাতাল হৈ লিপ্ত হৈ পৰে কাজিয়াত। ওৰে নিশা সেই যুৱকৰ মুখত অশ্লীল ভাষা, যাৰ ফলত আলহী আহিলেই লজ্জিত হোৱাতকৈ আলহীক দিব লগা হয় বাধা। এনে যুৱকৰ বাবে স্থানীয় যুৱতী মহিলাই দিন পাৰ কৰিছে ভয় শংকাৰ মাজেৰে। ইয়াতে বহুত দূৰণি দূৰণি ল'ৰা ছোৱালী আহি মদ ভাং ড্ৰাগছৰ ব্যৱহাৰ কৰে, খায়, ৰাতিটো অশ্লীল ভাষা, ওচৰ চুবুৰীয়া ল'ৰা ছোৱালী পঢ়িব নোৱাৰে, থাকিব নোৱাৰে। মানে বেবিচাৰ, ইমান বেবিচাৰ মানে থাকিব নোৱাৰোঁ আমি, ইমান বেয়া ভাষা। সেইকাৰণে মানে লাজতে আলহীয়ে নামাতোঁ আৰু। কি হয় এতিয়া, মদ ভাং গোটাই চলে ইয়াতে, ভাং খাই ওচৰৰ আছে, দূৰৰো আছে, দূৰৰ পৰাও আহে। কিবা ক'লে পুলিচকো ভয় নকৰে, পুলিচ আহে, কিন্তু পুলিচ আহিলে পলাই না। মুঠৰ ওপৰত বহু সমস্যাৰে জৰ্জৰিত গীতানগৰৰ এই লোকসকল। আৰক্ষীৰ লগতে স্থানীয় প্ৰশাসনক ব্যৱস্থা গ্ৰহণৰ বাবে ৰাইজে দাবী জনাইছে। ভিডিঅ' জাৰ্নেলিষ্ট দিদম ব্ৰহ্মৰ সৈতে প্ৰবাল প্ৰতিম ডেকা, দ্য নিউজ প্লাছ।